এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে দলি দেৱী। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল কোকৰাঝাৰত পৰহিলৈ হ'বলগীয়া ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকৰ বাবে বিটিআৰ প্ৰশাসনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ। ৰাজ্যৰ 22 গৰাকী শিক্ষাগুৰুক চলিত বৰ্ষৰ ৰাজ্যিক কৃতি শিক্ষক বঁটাৰ বাবে বাছনি। জখলাবন্ধত নতুনকৈ নিৰ্মাণ কৰা কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয়খন অহা 15 ছেপ্টেম্বৰত ৰাইজৰ বাবে মুকলি কৰা হ'ব বুলি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ প্ৰকাশ। হকী এক্সপ্ৰেছ আঁচনিৰ অধীনত আজি যোৰহাটত 273 গৰাকী জীৱিকা সখীৰ মাজত স্কুটি বিতৰণ আৰু ডুবাইত হ'বলগীয়া এছিয়া কাপ টি20 ক্ৰিকেট প্ৰতিযোগিতাৰ ছুপাৰ ফ'ৰ পৰ্যায়ৰ এখন খেলত আজি ভাৰত পাকিস্তানৰ মুখামুখি। কোকৰাঝাৰত পৰহিলৈ হ'বলগীয়া ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকৰ বাবে বিটিআৰ প্ৰশাসনে সকলো প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে। ইয়াৰ অংশ হিচাপে কোকৰাঝাৰ নগৰ আৰু সমীপৱৰ্তী অঞ্চলৰ বাট পথৰ মেৰামতি, বিটিচি সচিবালয়ৰ সৌন্দৰ্যবৰ্ধনকে ধৰি কাম কাজসমূহ পূৰ্ণগতিত অব্যাহত আছে। বৈঠকত অংশ লোৱাৰ বাবে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, মন্ত্ৰী তথা শীৰ্ষ বিষয়াসকল কাইলৈ জিলাখনত উপস্থিত হ'ব। কেবিনেট বৈঠকৰ পূৰ্বে ৰাজ্যৰ প্ৰধান সচিব অনুৰাগ গোৱেল, কোকৰাঝাৰ জিলাৰ উপায়ুক্ত, আৰক্ষী অধীক্ষক, সচিবসকল আৰু বিটিচিৰ বিভিন্ন বিভাগৰ মুৰববীৰ উপস্থিতিত আজি এখন বৈঠক অনুষ্ঠিত হয়। এই বৈঠকত অভ্যাগতসকলৰ থকা খোৱাৰ ব্যৱস্থাকে ধৰি বিভিন্ন দিশৰ প্ৰস্তুতি সন্দৰ্ভত খৰচিমাৰি আলোচনা কৰা হয়। ইফালে এই বৈঠকৰ প্ৰতি লক্ষ্য ৰাখি জিলাখনত সুৰক্ষা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। 61 সংখ্যক শিক্ষক দিৱসৰ সৈতে সংগতি ৰাখি ৰাজ্যৰ 22 গৰাকী শিক্ষাগুৰুক চলিত বৰ্ষৰ ৰাজ্যিক কৃতি শিক্ষক বঁটাৰ বাবে বাছনি কৰা হৈছে। 13 গৰাকী মাধ্যমিক পৰ্যায়ৰ, 2 গৰাকী উচ্চ প্ৰাথমিক আৰু 7 গৰাকী নিম্ন প্ৰাথমিক পৰ্যায়ৰ শিক্ষকক এই বঁটা প্ৰদান কৰা হ'ব। উল্লেখযোগ্য যে ৰাজ্যৰ শিক্ষা বিভাগে কাইলৈ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আয়োজন কৰা কেন্দ্ৰীয় অনুষ্ঠানত মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত এইসকল শিক্ষকক বঁটা প্ৰদান কৰা হ'ব। জখলাবন্ধত নতুনকৈ নিৰ্মাণ কৰা কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয়খন অহা 15 ছেপ্টেম্বৰত ৰাইজৰ বাবে মুকলি কৰা হ'ব বুলি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই প্ৰকাশ কৰিছে। মন্ত্ৰীগৰাকীয়ে আজি চিকিৎসালয়খনৰ নৱনিৰ্মিত ভৱন পৰিদৰ্শন কৰাৰ পাছত এই কথা প্ৰকাশ কৰে। মীন, আবকাৰী আৰু পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই আজি কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ বিষয়ববীয়াসকলৰ সৈতে এখন বৈঠকত মিলিত হয়। মন্ত্ৰীগৰাকীয়ে পৰিষদৰ বিভাগীয় কৰ্তৃপক্ষক চৰকাৰৰ আঁচনিসমূহ সঠিকভাৱে ৰূপায়ণ কৰিবলৈ নিৰ্দেশ দিয়ে। ডিফুৰ আৱৰ্ত ভৱনত অনুষ্ঠিত সভাখনত মন্ত্ৰীগৰাকীয়ে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মীন বিভাগৰ কাৰ্যবাহী সদস্য মথুৰাম লেখথে, জিলা উপায়ুক্ত দিবাকৰ নাথ প্ৰমুখ্যে বিভাগীয় মুৰববীসকলৰ পৰা পাহাৰীয়া জিলাখনত ৰূপায়িত হৈ থকা কাম কাজৰ খতিয়ান লয়। ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশ মহিলা মৰ্চাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভাৰ আজি সামৰণি পৰে। দুদিনীয়াকৈ বঙাইগাঁৱৰ জিলা পুথিভঁৰাল প্ৰাংগণত অনুষ্ঠিত হোৱা সভাৰ মূল বৈঠকত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস, মন্ত্ৰী নন্দিতা গাৰলোচা, কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ লগতে দলৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই অংশগ্ৰহণ কৰে। এই সভাত বিগত বছৰবোৰৰ খতিয়ান দাঙি ধৰাৰ লগতে অনাগত দিনৰ আঁচনি সম্পৰ্কে আলোচনা কৰা হয়। উল্লেখযোগ্য যে মৰ্চাৰ বিষয়ববীয়াসকলে কালি এখন বৈঠকত মিলিত হোৱাৰ উপৰি এখন সংবাদমেলো সম্বোধন কৰে। মৰ্চাৰ সভানেত্ৰী আঙুৰ লতা ডেকাই কাৰ্যনিৰ্বাহক সভাত লোৱা পৰিকল্পনাসমূহৰ বিষয়ে সাংবাদিকক অৱগত কৰে। ভাৰতীয় জনতা পাৰ্টীৰ সংসদীয় বৰ্ড আৰু নিৰ্বাচনী সমিতিৰ সদস্য তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি সন্ধিয়া গুৱাহাটীৰ হেঙেৰাবাৰীত থকা বিজেপিৰ ৰাজ্যিক কাৰ্যালয়ত উপস্থিত হৈ দলৰ কৰ্মকৰ্তাসকলৰ সৈতে মত বিনিময় কৰে। আনহাতে কাইলৈ মাছখোৱাৰ আই টি এ চেণ্টাৰত আয়োজন কৰা এটা অভিনন্দন অনুষ্ঠানত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক সম্বৰ্ধনা জনোৱা হ'ব। এই অনুষ্ঠানত মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মা, ৰাজ্যিক সভাপতি ভৱেশ কলিতাকে ধৰি দলৰ অন্যান্য কৰ্মীসকল উপস্থিত থকাৰ কথা। ৰাজ্যৰ 2খন জিলাত আজি সংঘটিত 2টা পথ দুৰ্ঘটনাত 4জন লোকৰ মৃত্যু হোৱাৰ লগতে আন কেইবাজনো গুৰুতৰভাৱে আহত হয়। নগাঁও জিলাৰ ৰহাৰ বগৰীগুৰিত আজি পুৱতি নিশা সংঘটিত এটা দুৰ্ঘটনাত 3জন লোক থিতাতে নিহত হয়। আমাৰ সংবাদদাতাই জনোৱা মতে পথত পূৰ্বৰে পৰা ৰৈ থকা এখন মালবাহী ট্ৰাকৰ পিছফালে অন্য এখন ট্ৰাকে খুন্দা মৰাৰ ফলত দুৰ্ঘটনাটো সংঘটিত হয়। এই দুৰ্ঘটনাটোত খুন্দা মৰা ট্ৰাকখনৰ চালকৰ লগতে যান্ত্ৰিক বিজুতিৰ বাবে ৰৈ থকা ট্ৰাকখন মেৰামতি কৰি থকা 2জন লোকৰো মৃত্যু হয়। ইপিনে মৰিগাঁও জিলাৰ ঔজাৰীত আজি দিনৰ ভাগত পথ দুৰ্ঘটনাত 1জন লোকৰ মৃত্যু হোৱাৰ লগতে আন 1জন লোক গুৰুতৰভাৱে আহত হয়। মৰিগাঁৱৰ পৰা জাগীৰোড অভিমুখে গৈ থকা বাহন এখনে ঔজাৰীৰ 2জন চাইকেল আৰোহীক খুন্দিওৱাৰ ফলত 1জনৰ মৃত্যু হয়। আহত 8জনক চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে। কোকৰাঝাৰত 3দিনীয়াকৈ অনুষ্ঠিত ভাৰতীয় গোৰ্খা পৰিষদৰ 6ষ্ঠ ত্ৰিবাৰ্ষিক ৰাষ্ট্ৰীয় অধিৱেশনৰ আজি সামৰণি পৰে। দেশৰ বিভিন্ন প্ৰান্তৰ পৰা অহা
গুৰখান এটা বুদ্ধিজীৱী আৰু সাহিত্যিক প্ৰতিনিধিয়ে এই অধিবেশনত অংশগ্ৰহণ কৰে অধিবেশনৰ অংশ হিচাপে আয়োজিত মুকলি সভাত ভাৰতীয় গুৰখা পৰিষদৰ তৰফৰ পৰা সাহিত্য তথা সমাজ জীৱনলৈ অৰিহণা আগবঢ়োৱা গুৰখা নেতা বি এন প্ৰধান আৰু পৰিষদৰ প্ৰাক্তন সভাপতি চোকমান মুক্তানক 2022 বৰ্ষৰ গুৰখা গৌৰৱ সন্মানেৰে বিভূষিত কৰা হয় আজি সামৰণি অনুষ্ঠানত বি টি আৰু প্ৰধান প্ৰমোদ বড়োৱে গুৰখা নেতাসকলৰ সৈতে মত বিনিময় কৰে শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী আৰু নিউজ অন এয়াৰ এপযোগে শুনিব পাৰিব পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ অধীনৰ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান যোৰহাটৰ উদ্যোগত আজি আত্মসহায়ক গোটৰ সামূহিক সমল ব্যক্তিসকলৰ মাজত স্কুটি বিতৰণ কৰা হয় যোৰহাট টাউন হলত অনুষ্ঠিত এখন সভাত সখী এক্সপ্ৰেছ আঁচনিৰ অধীনত জিলাখনৰ 273 গৰাকী জীৱিকা সখীয়ে স্কুটি লাভ কৰে অনুষ্ঠানত ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ দাসা সাংসদ তপন কুমাৰ গগৈ বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ লগতে জিলাখনৰ উপায়ুক্ত তথা জ্যেষ্ঠ বিষয়াসকল উপস্থিত থাকে নগাঁৱৰ বৰকলাৰ কেন্দ্ৰীয় গুৰুদ্বাৰত 9-দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত শ্ৰী শ্ৰী গুৰু গ্ৰন্থ চাহিবৰ 418 সংখ্যক প্ৰকাশ দিৱসৰ আজি সামৰণি পৰে বৰকলাৰ সমূহ শিখ সংগতৰ সহযোগত অনুষ্ঠিত আজি অন্তিম দিনাৰ কাৰ্যসূচী অনুসৰি গুৰু গ্ৰন্থ চাহিবৰ অখণ্ড পাঠ সম্বৰ্ধনা সভা শৈক্ষিক উদগনিমূলক বঁটা প্ৰদান আৰু ধৰ্মালোচনা সভা অনুষ্ঠিত হয় সমাজকৰ্মী গুৰুমুখ সিঙৰ সঞ্চালনাত অনুষ্ঠিত এই সভাত লেখক সমালোচক ময়ূৰ বৰা কবি সাহিত্যিক পঞ্জিত সিং নাট্যকাৰ অৱতাৰ সিঙকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আজি আহমেদাবাদত 36 সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়া মহোৎসৱৰ গীত আৰু শুভংকৰ মুকলি কৰিব আজি সন্ধিয়া ই কে এৰিনা ট্ৰান্স ষ্টেডিয়াত হ'বলগীয়া ৰাষ্ট্ৰীয় ক্ৰীড়া মহোৎসৱৰ প্ৰাৰম্ভিক অনুষ্ঠানত গুজৰাটৰ মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ পেটেল আৰু কেন্দ্ৰীয় যুৱ পৰিক্ৰমা তথা ক্ৰীড়া মন্ত্ৰী অনুৰাগ ঠাকুৰ প্ৰমুখ্যে ভালেসংখ্যক বিশিষ্ট ব্যক্তি উপস্থিত থাকিব এই অনুষ্ঠানত ৰাষ্ট্ৰীয় ক্ৰীড়াৰ বাবে বিশেষ ৱেবছাইট আৰু মোবাইল এপ্লিকেচনো মুকলি কৰা হ'ব 36 সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়া মহোৎসৱ এইবাৰ 7 বছৰৰ মূৰত আয়োজন কৰা হৈছে 29 ছেপ্টেম্বৰৰ পৰা 12 অক্টোবৰলৈ হ'বলগীয়া এই প্ৰতিযোগিতাৰ মুঠ 36টা শিতানত দেশৰ 28খন ৰাজ্য আৰু 8খন কেন্দ্ৰীয়শাসিত অঞ্চলৰ 7,000 এথলীটে অংশগ্ৰহণ কৰাৰ সম্ভাৱনা আছে ইয়াৰ পূৰ্বে 2015 চনত কেৰালাত ৰাষ্ট্ৰীয় ক্ৰীড়া মহোৎসৱ অনুষ্ঠিত হৈছিল উল্লেখযোগ্য যে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই গুজৰাটত হ'বলগীয়া ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতাত পদক বিজয়ী প্ৰতিগৰাকী খেলুৱৈকে ৰাজ্য চৰকাৰে চৰকাৰী চাকৰি প্ৰদান কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰাৰ কথা প্ৰকাশ কৰিছে ডুবাইত হ'বলগীয়া এছিয়া কাপ টি টুৱেণ্টি ক্ৰিকেট প্ৰতিযোগিতাৰ ছুপাৰ ফ'ৰ পৰ্যায়ৰ এখন খেলত আজি ভাৰত পাকিস্তানৰ মুখামুখি হ'ব খেলখন ভাৰতীয় সময় অনুসৰি সন্ধিয়া 7:30 বজাত আৰম্ভ হ'ব ভাৰতে বৰ্তমানলৈকে খেলা 2খন খেলৰ 2খনতে জয়লাভ কৰি 4 পইণ্টেৰে নিজৰ গ্ৰুপৰ পইণ্ট তালিকাৰ শীৰ্ষত আছে পাকিস্তানে 2খন খেলৰ 1খনত জয়লাভ কৰি 2 পইণ্টেৰে দ্বিতীয় স্থানত আছে অলৰাউণ্ডাৰ ৰবীন্দ্ৰ জাদেজাক আঁঠুৰ আঘাতৰ বাবে এছিয়া কাপ টি টুৱেণ্টি ক্ৰিকেট প্ৰতিযোগিতাৰ বাকী 1খন খেলৰ পৰা বাদ দিয়া হৈছে জাদেজাৰ ঠাইত অক্ষৰ পেটেলক দলত স্থান দিয়া হৈছে আকাশবাণীয়ে হিন্দী আৰু ইংৰাজীত সলনা সলনিকৈ আজিৰ খেলখনৰ চলন্ত বিৱৰণী প্ৰচাৰ কৰিব ইফালে শ্ৰীলংকাই যোৱা নিশাৰ শ্বাৰজাহত অনুষ্ঠিত ছুপাৰ ফ'ৰ পৰ্যায়ৰ 1খন খেলত আফগানিস্তানক 4 উইকেটত পৰাজিত কৰে শ্ৰীলংকাই 176 ৰাণৰ বিজয় লক্ষ্যৰে খেল আৰম্ভ কৰি 19 অভাৰ আৰু 1টা বলত 6টা উইকেট হেৰুৱাই নিৰ্ধাৰিত লক্ষ্যত উপনীত হয় ইয়াৰ আগেয়ে আফগানিস্তানে বেট ধৰাৰ আমন্ত্ৰণ লাভ কৰি ৰহমানুল্লাহ গুৰবাজৰ 84 আৰু ইব্ৰাহিমী জৰ্ডানৰ 40 ৰাণৰ সহায়ত নিৰ্ধাৰিত 20 অভাৰত 6 উইকেটৰ বিনিময়ত 135 ৰাণ কৰে স্বাস্থ্য মন্ত্ৰালয়ে আজি প্ৰকাশ কৰিছে যে ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত অঞ্চলসমূহলৈ বৰ্তমানলৈকে 201,88,00,000ৰো অধিক পালি প্ৰতিষেধক প্ৰেৰণ কৰা হৈছে মন্ত্ৰালয়ৰ তথ্য অনুসৰি ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত অঞ্চলসমূহত বৰ্তমান 5,58,00,000ৰো অধিক পালি প্ৰতিষেধক মজুত আছে ৰাষ্ট্ৰজোৰা প্ৰতিষেধক প্ৰদান অভিযানৰ অধীনত কেন্দ্ৰীয় চৰকাৰে ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত অঞ্চলসমূহক বিনামূলীয়াকৈ কোভিড প্ৰতিষেধক যোগান ধৰি আহিছে এতিয়া শুনক বিগত সপ্তাহত আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰিত সন্নিৱিষ্ট গুৰুত্বপূৰ্ণ খবৰসমূহত আলোকপাত দলিদেৱীৰ পৰা চৰকাৰে হাতত লোৱা বিভিন্ন উন্নয়নমূলক পদক্ষেপ অসম অৰুণাচল সীমা বিবাদ মীমাংসাৰ ক্ষেত্ৰত হোৱা অগ্ৰগতি চিকিৎসা জগতৰ বিভিন্ন খবৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তত আয়োজিত বিভিন্ন অনুষ্ঠানৰ সবিশেষ তথা ক্ৰীড়া জগতৰ বিভিন্ন খবৰকে ধৰি কেইবাটাও গুৰুত্বপূৰ্ণ খবৰে বিগত সপ্তাহৰ আকাশবাণীৰ আঞ্চলিক বাতৰিত স্থান লাভ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোডীয়ে কৈছে যে 2030 চনৰ ভিতৰত ভাৰতৰ শক্তি উৎপাদনৰ 50% অজীৱাশ্ম ইন্ধনেৰে সম্ভৱ কৰি তোলা হ'ব আৰু 2070 চনৰ ভিতৰত ভাৰত 0 কাৰ্বন নিৰ্গমনৰ লক্ষ্যত উপনীত হ'ব প্ৰধানমন্ত্ৰীগৰাকীয়ে আকাশবাণীৰ মন কী বাত অনুষ্ঠানত গুৱাহাটীৰ দীঘলী পুখুৰী পাৰৰ যুদ্ধ স্মাৰকৰ প্ৰসংগ উল্লেখ কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে যোৱা শুকুৰবাৰে থলুৱাভাৱে নিৰ্মিত 1খন যুদ্ধ পৰিবাহী জাহাজ INS বিক্ৰান্ত দেশৰ নামত উৎসৰ্গা কৰে ইপিনে কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে যোৱা সোমবাৰে ওড়িশা কেন্দ্ৰীয় বিশ্ববিদ্যালয়ৰ প্ৰতিষ্ঠা দিৱসৰ অনুষ্ঠানত ভাৰ্চুৱেল মাধ্যমেৰে অংশগ্ৰহণ কৰি কয় যে দৰিদ্ৰতা নিৰ্মূলকৰণৰ চাবিকাঠি শিক্ষাৰ মাজতে লুকাই আছে
অসম আৰু অৰুণাচল সীমা বিবাদ মীমাংসাৰ বাবে ৰাজ্য দুখনৰ মাজত পাৰস্পৰিক প্ৰক্ৰিয়া যোৱা সপ্তাহতো অব্যাহত থাকে। অৰুণাচল প্ৰদেশৰ কেইবাগৰাকী বিধায়ক আৰু শীৰ্ষ বিষয়াৰে গঠিত এটা দলৰ সৈতে অসমৰ জোনাইৰ বিধায়ক ভুৱন পেগুৰ উপৰি আন শীৰ্ষ বিষয়াৰ এটা দলে সীমামূৰীয়া অঞ্চলত বসবাস কৰা লোকসকলৰ সৈতে মত বিনিময় কৰে। সীমা সমস্যা সমাধানৰ বাবে গঠিত সমিতিয়ে যোৱা বুধবাৰে সীমান্তৰ 6খন গাঁৱত জৰীপ চলায়। কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডঃ মনসুখ মাণ্ডাভিয়াই যোৱা সোমবাৰে দেশৰ ঔষধ উৎপাদনকাৰী উদ্যোগক মানসম্পন্ন ঔষধ উৎপাদন কৰাৰ লগতে বিশ্বৰ বজাৰত ব্যৱসায় বৃদ্ধি কৰাত গুৰুত্ব আৰোপ কৰিবলৈ আহ্বান জনায়। ইপিনে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত যোৱা মঙলবাৰে ৰাজ্যৰ প্ৰথমটো অস্থি মজ্জা সংৰোপণ অৰ্থাৎ বোন মেৰু ট্ৰান্সপ্লাণ্ট সম্পন্ন হয়। আনহাতে ভাৰতত থলুৱাভাৱে প্ৰস্তুত কৰা গৰ্ভাশয়ৰ কৰ্কট ৰোগ প্ৰতিৰোধী প্ৰতিষেধকৰ গৱেষণা আৰু প্ৰস্তুতকৰণৰ কাম সম্পূৰ্ণ হৈছে বুলি কেন্দ্ৰীয় মন্ত্ৰী ডঃ জিতেন্দ্ৰ সিঙে প্ৰকাশ কৰে। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কালি লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় আৰু চিকিৎসালয়ৰ পৰা ৰক্ত উপাদান পৃথকীকৰণৰ 4টা নতুন গোট কেন্দ্ৰীয়ভাৱে উদ্বোধন কৰে। ৰাজ্য চৰকাৰৰ তৃতীয় বৰ্গৰ পদৰ বাবে অনুষ্ঠিত নিযুক্তি পৰীক্ষা শান্তিপূৰ্ণভাৱে সামৰণি পৰে। ৰাজ্য চৰকাৰে অহা 22 ছেপ্টেম্বৰত 12,000 চাকৰিৰ প্ৰাৰ্থীক নিযুক্তি পত্ৰ প্ৰদান কৰিব বুলি মুখ্যমন্ত্ৰীয়ে যোৱা বৃহস্পতিবাৰে প্ৰকাশ কৰে। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই যোৱা সোমবাৰে গুৱাহাটীৰ উজান বজাৰত নৱনিৰ্মিত পদ্মভৱন নামৰ বিজেপিৰ উত্তৰপূব কাৰ্যালয়টো উদ্বোধন কৰে। ইপিনে মুখ্যমন্ত্ৰীৰ ডঃ হিমন্ত বিশ্ব শৰ্মাই যোৱা বুধবাৰে কয় যে গুডউইল প্ৰকল্পৰ জৰিয়তে বি টি আৰৰ পথ আৰু দলং নিৰ্মাণৰ বাবে ইতিমধ্যে 500 কোটি টকাৰ অনুমোদন জনোৱা হৈছে। আনহাতে কৃষিমন্ত্ৰী অতুল বৰাই যোৱা মঙলবাৰে আয়োজিত এখন বৈঠকত ৰাজ্যৰ কেইবাখনো জিলাত শেহতীয়াকৈ সৃষ্টি হোৱা খৰাং সদৃশ পৰিস্থিতি সন্দৰ্ভত আলোচনাত মিলিত হয়। মন্ত্ৰীগৰাকীয়ে ক্ষতিগ্ৰস্ত কৃষকসকলে প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিৰ অধীনত উপযুক্ত ক্ষতিপূৰণ লাভ কৰাটো সুনিশ্চিত কৰিবলৈ তেনে অঞ্চলসমূহত জৰীপ চলোৱাৰ বাবে সংশ্লিষ্ট বিষয়াসকলক নিৰ্দেশ প্ৰদান কৰে। জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী জয়ন্ত বৰুৱায়ো একেদিনাই দক্ষিণ কামাখ্যাৰ পাণ্ডু অঞ্চলত 15,49,00,000 টকা ব্যয় সাপেক্ষ ৰূপায়ণ কৰিবলগীয়া পানী যোগান আঁচনিৰ আধাৰশিলা স্থাপন কৰে। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে কয় যে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ বিশেষ উদ্যোগত ৰাজ্য চৰকাৰে ন্যূনতম সমৰ্থিত মূল্যৰ অধীনত 500,000 মেট্ৰিক টন ধান ক্ৰয় কৰে। ৰাজ্য চৰকাৰে পাটাচাৰকুচিত 5 কোটি টকা ব্যয় সাপেক্ষ পশু খাদ্য উৎপাদন উদ্যোগ এটা স্থাপনৰ ব্যৱস্থা গ্ৰহণ কৰা বুলি মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। চৰকাৰে 40 বছৰতে ৰাজ্যখনৰ পুথিভঁৰালসমূহৰ বাবে 1,12,00,000 টকাৰ গ্ৰন্থ ক্ৰয় কৰিব বুলি শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৱে যোৱা বুধবাৰে প্ৰকাশ কৰে। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত কোকৰাঝাৰ, ধুবুৰী, শিৱসাগৰ, বজালিকে ধৰি বিভিন্ন জিলাৰ উন্নয়ন খণ্ডসমূহৰ বিভিন্ন শিতানত কাম কৰি থকা মহিলাসকলক যোৱা সপ্তাহত স্কুটি বিতৰণ কৰা হয়। দেশত 19 কিলোগ্ৰাম ওজনৰ বাণিজ্যিক ৰন্ধন গেছৰ চিলিণ্ডাৰৰ মূল্য যোৱা সপ্তাহত 91.50 টকা হ্ৰাস কৰা হয়। ইপিনে ৰাজ্যৰ নতুন মুখ্য সচিব হিচাপে পৱন কুমাৰ বৰঠাকুৰে যোৱা দায়িত্ব গ্ৰহণ কৰে। ৰাজ্য চৰকাৰৰ মহিলা আৰু শিশু বিকাশ বিভাগৰ পোষণ অভিযানৰ অধীনত যোৱা বৃহস্পতিবাৰৰ পৰা ৰাষ্ট্ৰীয় পোষণ মাহ 2022 আৰম্ভ হয়। ৰাজ্যত যোৱা সোমবাৰে অসমীয়া সমাজ জীৱনৰ প্ৰাণ প্ৰতিষ্ঠাতা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 454 সংখ্যক তিৰুভাৱ তিথি উলহ মালহেৰে পালন কৰা হয়। সমগ্ৰ দেশতে যোৱা বুধবাৰে যথাবিহিত ৰীতি নীতি আৰু পৰম্পৰাৰে গণেশ চতুৰ্থী পালন কৰা হয়। অসমৰ উদীয়মান ছবি নিৰ্মাতা মহৰ্ষি তুহিন কাশ্যপৰ চুটিছবি মোৰ ঘোঁৰাৰ দুৰন্ত গতি দ্য হৰ্চ ফ্ৰম হেভেনে বিশ্ববিখ্যাত অস্কাৰ চলচ্চিত্ৰ বঁটাৰ চুটিছবি প্ৰতিযোগিতাৰ শাখালৈ যোগ্যতা অৰ্জন কৰে। ইপিনে দেশৰ সৰ্বোচ্চ অসামৰিক সন্মানসমূহৰ অন্যতম পদ্ম বঁটাৰ বাবে 2023 বৰ্ষৰ মনোনয়ন প্ৰক্ৰিয়া 15 ছেপ্টেম্বৰলৈ খোলা থাকিব বুলি গৃহ মন্ত্ৰালয়ে প্ৰকাশ কৰে। ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস উপলক্ষে যুৱ পৰিক্ৰমা আৰু ক্ৰীড়া মন্ত্ৰালয়ে যোৱা সোমবাৰে দেশৰ বিভিন্ন প্ৰান্তৰ 26খন বিদ্যালয়ত মিট দ্য চেম্পিয়ন শীৰ্ষক কাৰ্যসূচীৰ আয়োজন কৰে। কেন্দ্ৰীয় চৰকাৰে ক্ৰীড়া আৰু ইয়াৰ বিভিন্ন দিশসমূহ বিদ্যালয়ৰ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰা বুলি যুৱ পৰিক্ৰমা আৰু ক্ৰীড়া মন্ত্ৰী অনুৰাগ সিং ঠাকুৰৰ উপস্থিতিত কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধানে প্ৰকাশ কৰে। ইপিনে ৰাজ্যৰ বিভিন্ন স্থানত কালি অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ জন্মদিন উপলক্ষে অভিৰুচি ক্ৰীড়া দিৱস পালন কৰা হয়। এয়াই আছিল বিগত সপ্তাহত আঞ্চলিক বাতৰিত স্থান লাভ কৰা উল্লেখযোগ্য খবৰসমূহৰ অৱলোকন। ধন্যবাদ দলি দেৱী। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা পুনৰবাৰ পঢ়ি দিছো। কোকৰাঝাৰত পৰহিলৈ হ'বলগীয়া ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকৰ বাবে বি টি আৰ প্ৰশাসনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ। ৰাজ্যৰ 22গৰাকী শিক্ষাগুৰুক চলিত বৰ্ষৰ ৰাজ্যিক কৃতি শিক্ষক বঁটাৰ বাবে বাছনি। জখলাবন্ধাত নতুনকৈ নিৰ্মাণ কৰা কলিয়াবৰ মহকুমা অসামৰিক চিকিৎসালয়খন অহা 15 ছেপ্টেম্বৰত ৰাজ্যৰ বাবে মুকলি কৰা হ'ব বুলি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ প্ৰকাশ। সখী এক্সপ্ৰেছ আঁচনিৰ অধীনত আজি যোৰহাটত 273গৰাকী জীৱিকা সখীৰ মাজত স্কুটি বিতৰণ। আৰু ডুবাইত হ'বলগীয়া এছিয়া কাপ টি20 ক্ৰিকেট প্ৰতিযোগিতাৰ ছুপাৰ ফ'ৰ পৰ্যায়ৰ এখন খেলত আজি ভাৰত পাকিস্তানৰ মুখামুখি। এতিয়াৰ আঞ্চলিক বাতৰি ইমানতে অন্ত পৰিল।